Hello everyone, so aku mau Uddipta Borthakur apnalokor agot uposthit holuhi eta notun video loi videor mul bikhoy le ba mul bikhoy bostu le joar gote apnalokok janabo pai bahut beshi happy feel korisu je aji 25 tarikh joamhor 25 tarikhe mon nijor ei youtube channel tu unfolding yourself ot protom tu video upload korisilu aji kebol mukane bulin hoy apnalok hokolu kane moi bhabu prottekjon sodossyo jiman kini manu members aji unfolding yourself ot joito holi hokolu kane eta achievement or day hoy karon aji ami ema par koriluhi South Emma Parvel, Akha is in a good in Pamita, good videos upload program or Hakom, Akhonoko Moram or Snehor, our support of Garden. Bessinoko, Bessi lecture, our Azi videos to main Busu Talazam, in the one disclosed the topic to Kapnok in Zion Poko, as you want key topic. Talk Polgo Noro, Pundor, Pedago Bosne, Toki special Niki, photography curry, music curry. Moi, who Devae, who Kokaide, and a Kapohile, and a Kapo. কলেজৰ নাম লগাইছো কলেজৰ পগে পহিবিনে সাকৰিটা কৰ জিমান দৰময় নেপা সাকৰি কৰ বিয়াপাত সংখাপাত মৰিবি তৰবি তেনেকে থাক জি আমি কৈছো হেতে কৈব লাগিব তই পেশন সেশন আমাৰ নামে নানি কোনিছে থাকে আপোনালোকে কোন ভাগ হয় কোনিব লাগে এটো কমন ঘৰৰ এটা পৰিবিখৰটো কমন কিবাটা কৰিবলে আমি ভাবো জাস্ট ভাবো কৰাটো দূৰৈ কথা ভাবো দস্তা মাতে আমাক আবৈ ধৰিব নোৱাৰা কৰিব কিয় কৰিব লাগিছ কি লাভ কথা আনকো বাদ দিয়ক আমি যেতিয়া ভাবো নিজকে আমি প্ৰশ্ন কৰো আমি যিটো কৰিব লৈছো শুদ্ধনে আমি যিটো কৰিব লৈছো ঠিক নে ভাল হবনে আমুক নহব কামটো কৰাই নাই তাৰ পৰিণামটো আমাক আগতে লাগে ৰিজাল্টটো ফলাফলটো তাৰ আগতেই লাগে কামটো হিচাপে কৰাই নাই কথিয়া ৰুৱাই নাই কিন্তু আমি ধান কেনেকুৱা হব এইটো আগে ভাবো সেইটো কাৰণে আজি শচীন তেণ্ডুলকাৰ আমি এজনেই পাম আৰু একালো শচীন তেণ্ডুলকাৰ পোৱা নাই মই শচীন তেণ্ডুলকাৰ নাম লৈ পোৱা নাই কিন্তু তেওঁ আমাক দুমানৰ কথা কৈছো আজি আমি লতা মঙ্গেশকর এগৰাকী পাইছো হাজাৰ হাজাৰ লতা মঙ্গেশকর পাব পৰা নাই যে বা মেৰি কম এগৰাকী পালো তাৰ মেইন ৰিজনে আমাৰ টেলেন্টছ বোৰ কনফাইন হৈছে আমাৰ টেলেন্টছ বোৰ ঢাকি ৰাখিছে কিহে টেলেন্টছ বোৰ ৰাখিছে নিগেটিভিটি ঠিক আপোনালোকে যদি কিবা কিবা ধৰিব পাইছে ঠিক ভাবিছে আৰু মই নিগেটিভিটি পজিটিভিটি ওপৰত ক'বলৈ চেষ্টা কৰিম কিনো আছো সেই নিগেটিভিটি পজিটিভিটি ওপৰত বুজাবলৈ মই এটা ষ্টৰী ক'ব বিচাৰিছো আপোনালোকক নিউয়ৰ্ক সবে উনি সেকে প্রিয়া বিশ্ব এটা অন্যতম ধুনীয়া এখন ঠাই সাংঘাতিক ধুনীয়া এখন ঠাই নিউ ইয়র্ক বলে একদম লাভ কাপলস বড় বহুত ধুনীয়া ভাবে তার হানিমুন করিম আমুক করিম বা কোনোবাই কোনোবাই যদি টুরিস্ট হিসাবে যাব পারে বহুত তার একটা ডাঙর বিউটি স্পট আছে এই বিউটি স্পটের নাম হল ব্রুকলেন ব্রিজ এই ব্রুকলেন ব্রিজ খন যেটা বনাইছিলে তার বহুত ডাঙর একটা কাহিনী আছে জন রেবলিং নামর রবলিং আছে আই গেস জন রবলিং নামর এজন ইঞ্জিনিয়ার আছিল তেখেতে এটা নতুন কনসেপ্ট ইন্ট্রোডিউস করব বিচাৰিছিল সাসপেন্সরি মেটাল ব্রিজ বনাব বিচাৰিছিল ঠিকভাবে ঠিক শুনিছে সাসপেন্সরি মেটাল চেইন ব্রিজ বনাব বিচাৰিছিল তেওঁ যেতিয়া নিজৰ টপিকটো গোটেই ফেলো যিখিনি তেওঁৰ ইঞ্জিনিয়ার্স আছিল তেওঁলোকক দেখালে দাদা বাইদেউ বা জুনিয়ার্স খিনি এনে চকচোন মই এটা প্ৰজেক্ট আনিছো এইটো চক সবে হাঁহিলে কি প্ৰজেক্ট বনাব বিচাৰিছে কি আনিব বিচাৰিছে ফ্লপ মাৰিব প্ৰজেক্ট কিন্তু তেওঁ স্থিৰ আছিল তেওঁ একদম ডেডিকেটেড আছিল তেওঁ নিজৰ কাম কৰিব তেওঁ এজন ল'ৰা আছিলে ৱাশ্বিংটন তেওঁ সেই ৱাশ্বিংটনৰ এজন ইঞ্জিনিয়াৰ আছিলে তেওঁলোক দুজনে মিলি বহুত ধুনীয়াকৈ প্ৰজেক্টটো ব্লু প্ৰিণ্ট বনালে তেওঁলোকে জাষ্ট কামটো আৰম্ভ কৰিব লৈছে কিন্তু এদিন গাইড কৰি থাকোঁতে তেওঁলোকৰ এক্সিডেণ্ট হ'ল এক্সিডেণ্টত ৱাশ্বিংটনে নিজৰ দেউতাকক হেৰুৱালে মানে এই যিটো প্ৰজেক্টৰ যিজন মুৰব্বী আছিলে মেইন হেড আছিল ৰবলিং জন ৰবলিং তেওঁ উঠালে আৰু ৱাশ্বিংটনৰ অৱস্থা একদম ক্ৰিটিকেল যেতিয়া তেওঁ একদম কমপ্লিট কিমান মাহৰ ভিতৰত যেতিয়া তেওঁ অকণমান চেঞ্চত আহিছে তেতিয়া গম পোৱা গ'ল যে ৱাশ্বিংটনৰ অকল এটা আঙুলি ল'ব পাৰে বাকী হ'ল বডি পেৰেলাইচিছ হ'ল বডি কাম নকৰে এভৰিথিং মটৰ ছেকশ্যন আৰম্ভ কৰি ব্ৰেইনক চব বস্তু বন্ধ কৰি গ'ল ব্ৰেইন হয় বডি বিস্তাৰ পৰি আছে সাংঘাতিক বিস্তাৰ পৰি আছে মা বছৰ পাৰ হৈ গৈছিলে তেখেতৰ ৱাইফ কি আছিলে মেৰি আই গেছ নামটো মেৰি আছিলে সেই মেৰিয়ে তেতিয়া যিমান পাৰে মৰম স্নেহ দিলে ছাপৰ্ট কৰিলে তেখেতক নিজৰ অজস্ৰ কেয়াৰ দিলে তেওঁ আৰু কেয়াৰৰ ফলত তেওঁ কখনো কোনো কথা বিগত কৰিলে আৰু এটা কথা আছে ওৱান্স এ থিপ অলৱেজ এ থিপ চোৰ যদি তুমি কৰিবলৈ আৰম্ভ কৰিলা তুমি কেতিয়াও চোৰ বা থিপ কেতিয়াও হ'ব নোৱাৰে ঠিক তেনেদৰে ওৱান্স এ স্কলাৰ অলৱেজ এ স্কলাৰ এজন বিদ্বান সদায় বিদ্বান ঠিক তেনেদৰে ওৱান্স এ ইঞ্জিনিয়াৰ অলৱেজ এ ইঞ্জিনিয়াৰ তেওঁৰ ইঞ্জিনিয়াৰিং গাত তেজত আছে তেজত আৰু তাতে বাপেকৰ সপোন আছে বিশ্বাস পঢ়ি পঢ়িয়ে তেওঁ এনেকুৱা এটা টেকনিক উলিয়ালে ঘৈণীয়েকৰ লগত কথা পাতিবলৈ কেৱল আঙুলিৰ বলত আঙুলি ইনষ্ট্ৰাকশ্যন আঙুলি ছিগনেলত ঘৈণীয়েকৰ লগত এটা ইণ্টাৰেক্টিং মিডিয়াম উলিয়ালে লেংগুৱেজ এটা উলিয়ালে
সেই লেংগুৱেজৰ সহায়ে ঘৈণীয়েকক ক'লে তুমি বেলেগ বেলেগ ইঞ্জিনিয়াৰক মাতি আনা, মোৰ দেউতাৰ বা মোৰ যিটো সপোন আছিলে তেওঁলোকক বুজাওঁ, দেউতাই কাগজত লিখি থৈ গ'লে নহ'ব, আমি ৰূপায়ণ কৰিব লাগিব, কামটো কৰিব লাগিব। তেতিয়া ঘৈণীয়েকে সিহঁতে শুনি পিনে ইঞ্জিনিয়াৰ মাতি আনিলে, সেই আঙুলি সহায়েৰে ঘৈণীয়েকক বুজাই যায়, ঘৈণীয়েকে ইঞ্জিনিয়াৰক বুজাই যায়। আৰু খুব কম সময়ৰ ভিতৰতে আকৌ নতুন ব্লু প্ৰিণ্ট এটা বনোৱা গ'ল, কিহৰ, সেই ব্ৰুকলেন নামৰ ব্ৰিজখন, যিটো আজি এটা ডাঙৰ বিউটি স্পট। মানুহে তালি বজালে কেতিয়া, যেতিয়া কামটো হৈ গ'ল, কিন্তু যেতিয়া সেই কামটো হোৱা নাছিলে, প্ৰজেক্ট হিচাপে আছিলে, যেতিয়া জন ৰবলিঙে লৈ গৈছিলে প্ৰজেক্টটো, ছাৰ বাইদেউ ভণ্টি ভাইটি এইটো প্ৰজেক্ট চোৱা মোৰ, চবে হাঁহিছিলে, নিগেটিভিটি, কিন্তু মানুহজন পজিটিভ আছিলে বা তেওঁৰ ল'ৰাজন পজিটিভ আছিলে। সেইটোৱেই পজিটিভ থিংকিঙে আমাক কিমান হেল্প কৰিব পাৰে। আমাৰ এনভাইৰনমেণ্টখন বহুত পজিটিভ আৰু নিগেটিভ আয়নছ আছে, বহুত পজিটিভ আৰু নিগেটিভ আয়নছ আছে। তুমি যেতিয়া সততাৰে পজিটিভ হৈ পিনে কিবা এটা কাম কৰিবা, তোমাক পজিটিভ আয়নছখিনিয়ে ঠেলা মাৰি দিব, যোৱা কামটো কৰা, ছাকচেছ পোৱা। কিন্তু একেস্থলত তোমাৰ মাইণ্ডত যদি কোৱেশ্যন আহি থাকে, মই যিটো কাম কৰিব লৈছোঁ শুদ্ধ নে, তোমাৰ নিজৰ কামৰ ওপৰত ডাউট হয়, তোমাৰ ৰিজাল্টছৰ ওপৰত ডাউট হয়, ৰিজাল্টছৰ কাৰণে বেছি ভয় আছে, তেতিয়া নিগেটিভ যিবোৰ আয়নছ থাকে এনেকৈ মানুহটো ধৰি থৈ দিয়ে, তোমাক যাবলৈ নিদিয়ে, কাম কৰিবলৈ তোমাক কাম কৰিবলৈ কেতিয়াও যাব নিদিয়ে। সেইটো কাৰণে পজিটিভ থিংকিং বহুত ইম্পৰ্টেণ্ট, বহুত বেছি ইম্পৰ্টেণ্ট। কিন্তু মই যিটো আৰম্ভণি কৰিলোঁ, আমাৰ ছ'চাইটি হওক, ছ'চাইটি বাদ দিয়ে, ঘৰখনতে হওক, ঘৰখনো বাদ দিয়ক, নিজকে ইমান নিগেটিভিটি সোমাই আছে, এতিয়া আমি পজিটিভ হ'ম কেনেকৈ, ডাঙৰ প্ৰশ্ন হয়নে? আপোনালোকৰ মানুহত এইটো মনত এটা প্ৰশ্ন আছে, পজিটিভ হ'ম কেনেকৈ, যদি দহজনে আমাক বেয়াকৈ কৈ থাকে তেতিয়া পজিটিভ হ'ম কেনেকৈ? তাৰ কাৰণে মই এটা চিম্পল এক্সাম্পল দিম, আপোনালোকক পুৰা ধুনীয়াকৈ বুজি পাই যাব। পজিটিভ আমি নিগেটিভ হ'ব পাৰি, আমি নিগেটিভ হয় পজিটিভ হ'ব পাৰোঁ, কাৰণ নিগেটিভে নিগেটিভে পজিটিভ হয় আমি এইটো পাইছোঁ মেটছত, তাতে আমি গম পাই যাম। এবাৰ কি হ'ল, এইটো আমাৰ পঞ্চতন্ত্ৰৰ ষ্টৰি হয়, পঞ্চতন্ত্ৰ চবে জানে চাগে, ষ্টৰি হয় টেল অফ ষ্টৰিজ বেছড অন এনিমেলছ। চ' পঞ্চতন্ত্ৰৰ এটা ষ্টৰি আছিলে, তাত কি হৈছিলে, জন্তুবোৰৰ হেৰি আপোনাৰ জংঘলত আৰু জন্তুবোৰৰ মেল পাতিছিলে, মেল মানে মিটিং পাতিছিলে। চ' তাত চবে বহিছে মিলিছে আৰু চব তেনে তেনে মানুহবোৰ আছে, তেনেকুৱাতে কাছ গ'ল, তাতে কোন গ'ল, কাছ, কাছ তাত বহি আছে আৰু তাৰপিছত চবেই কিবা স্পীডত যোৱা, আমুক পোৱা, কিবা গছত বগোৱা কথা ক'লে, তাই কাছই কিবা এটা কাৰণে কিবা এটা মাত মাতি পালে, এই গছজোপা যে এই তই মানে তাক কি গছৰ কথা কৈছ, কাছটো তেনেকৈ ক'লে, চব তই কি গছৰ কথা কৈছ, খোজ কাঢ়িবকে নেজানো ভালকৈ, তই গছত বগাত, তাক ইকত লাগিব, তাক গাত লাগিব, সি ক'লে এই কথা এই নহয়, মই গছত বগাই দেখাম, সি কি ক'লে, মই গছত বগাই দেখাম। দিন এটা নিৰ্বাচন হোৱা গ'ল, আমাৰ আমুক দিনা বোলে আমুক পূৰ্ণিমা দিনা মানে মই গছত বগাম, গৈ সি গছত বগাবলৈ গোটেই ভিলেজৰ গোটেই মানে চৰি গোটেই জংঘলৰ তাত জীৱ জন্তুখিনি গ'ল, সি যে গছত বগাই পেলাই আৰম্ভ কৰিছে, গৈ আছে আৰু মানুহবোৰে চাই আছে, কৈছে সি যেতিয়া বহুতখিনি গছৰ জেগা পালেগৈ, পিছফালৰ পৰা মানুহবোৰে এনেকৈ এনেকৈ দেখাইছে, না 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 এনেকৈ নাই, সি কি ভাবিলে জানে, সি ভাবিলে তাক উৎসাহ দিছে, যাবলৈ কৈছে ওপৰত, সি আৰু ওপৰলৈ গৈছে, যিমান ওপৰলৈ গৈছে মানুহবোৰে আৰু চিঞৰিছে, নাযাবি নাযাবি, কিন্তু সি ভাবিছে যাবলৈ গৈছে, ইয়াৰ পৰাই বুজিব পৰা যায়, আৰু সি গৈ পিনে এবাৰ একদম ওপৰত পাৰে, ইয়াৰ পৰাই বুজিব পৰা যায় যে মানুহে ভুকিব, কুকুৰে ভুকিব, নকৰিবি নকৰিবি, কিন্তু সেই নিগেটিভতো যদি কোনোবাই পজিটিভ উলিয়াব পাৰে, বহুত ডাঙৰ কাম কৰিব পাৰিব। এতিয়া মই ভিডিঅ'টো বনাই থাকোঁতে মই ভবা নাছিলোঁ ইনক্লুড কৰিম বুলি, নিজে নিজে এটা স্পণ্টেনিয়াছলি এটা ডাইলগ মনত পৰিছে শ্বাহৰুখ খানৰ, শ্বাহৰুখ খানৰ চিনেমাৰ ওম শান্তি ওম এটা ডাইলগ আছিল, আগৰ কিছু চিজ কো পুৰে দিল চে শিদ্দত চে চাহতে হো তো পুৰিয়ে কাইনা তুমি উচ চিজ চে মিলা নেকি সাজিছ মে লগ জাতি হে, এইটো একদম সত্য কথা, আখৰে আখৰে সত্য কথা, চিনেমা ডাইলগতে এইটো সীমিত হৈ নাথাকে, এইটো বহুত ডাঙৰ বিদ্বান কোনোবাই চাগে এইটো ডাইলগ লিখিছিলে, যিটো বহুত বেছি মিনিং আছে। আজি যদি আমি সততাৰে পজিটিভলি কিবা এটা কাম কৰিব বিচাৰোঁ, আমি ছাকচেছ হ'মেই, আৰু হৈছেও, শচীন তেনেকুৱা, বিৰাট কোহলি, মেৰী কম, আমাৰ প্ৰধানমন্ত্ৰী চাহ বিক্ৰেতা আছে তেখেত, আজি প্ৰাইম মিনিষ্টাৰ, আমাৰ ডাঙৰ উদাহৰণ মোদীয়ে দেখোঁ, চাহ বিকা মানুহ এজন যদি আজি প্ৰাইম মিনিষ্টাৰ হ'ব বিচাৰি পাৰিছে, আমি কি হ'ব নোৱাৰিম, ইমান সা সুবিধা পাই আমি কি কৰিব নোৱাৰিম, জাষ্ট ইমেজিন। মোক চাহ এজনে কৈছিলে, চাহজনৰ নাম মেনশ্যন নকৰোঁ বেয়া হ'ব, চাহজনে বহুত ধুনীয়া কথা এটা কৈছিলে, উদীপ্ত মই বহুত বেয়া নম্বৰ পাইছিলোঁ ক্লাছ ফাইভত ইংলিছত, মই গৈছোঁ আৰু চি গ্ৰেড পাইছোঁ আই গেছ, তেতিয়া মই গৈছোঁ আৰু গৈ কিনে বহিছোঁ বেঞ্চ টিচাৰ ইণ্টাৰেকশ্যনত, তেখেতে মোক এটা কথাই ক'লে, মোৰ সেইদিনাখনৰ লাইফৰ টাৰ্ণিং পইণ্ট আছিলে, মোৰ স্কুল মানে স্কুলিঙত বহুত ডাঙৰ চেঞ্জ এটা আহিলে, তাৰমানে এভাৰেজ মানে বিলো এভাৰেজ মানে সাংঘাতিক বেয়া আছিলোঁ, কাৰোবাৰ এভাৰেজ লেভেললৈকে যাব পাৰিলোঁ, তাৰ মেইন ৰিজন চাই এটা ডাইলগ কৰিলে, আজি পৰ্যন্ত মোৰ কাণত বাজি থাকে, চাই চাইছে চায়ো মানুহ গম পাব, চাওঁ নামটো নক'ব, উদীপ্ত মানুহে যদি বিচাৰে লোহাৰকো বেকা কৰিব পাৰে,
মানুহে যদি বিচাৰে লোহাৰকো বেকা কৰিব পাৰে, কিন্তু মানুহে যদি নিবিচাৰে পেপাৰকো খুলিব পাৰে। আজি প্ৰজন্ম মোক কাটা বাজি থাকে। পজিটিভ ভাবক, পজিটিভ কৰক আৰু পজিটিভ ৰিজাল্ট পাব। গছ এজোপা যেতিয়া আপুনি আপুনি যদি তিতা কেৰেলাৰ গুটি ৰুৱে, আপুনি গছজোপা তিতা কেৰেলাৰ গছে পাব। ঠিক তেনেদৰে আপুনি যদি পজিটিভলি আপুনি যদি কিবা এটা কাম কৰিবলৈ যায়, তেতিয়া আপুনি ৰিজাল্টটো সদায় পজিটিভ পাব। সো ডু সামথিং দেট ইজ পজিটিভ উইথ এ পজিটিভ নেচাৰ এণ্ড ইউ কেন শাইন আউট উইথ এ ভেৰি পজিটিভ ৰিজাল্ট। ভেৰি পজিটিভ ৰিজাল্ট এইটো মই কোৱা কথা। কিতাপে কয়, ডাঙৰ ডাঙৰ ছাকচেছ হোৱা মানুহে কয়, পৃথিৱীয়ে ডাঙৰ ডাঙৰ চলি থকা মানুহে ভিডিঅ'টো ডাঙৰ হ'ল। নেক্সট টাইম নেক্সট পাৰ্ট চাই মই আৰু এটা পাৰ্ট বনাব বিচাৰিছোঁ। এই ভিডিঅ'টো লাখৰ ওপৰত বনাম, লাখৰ এটা ফেক্টৰ থাকে ইয়াত, সেই লাখৰ ফেক্টৰটো বনাম। কিন্তু এই ভিডিঅ'টো বহুত দীঘলীয়া হৈ গ'ল চাগে, সেইকাৰণে মই ইয়াতে সামৰণি মাৰিছোঁ। আৰু ভাল লাগিলে আজি এমাহ কমপ্লিট কৰিলোঁ, কেৱল মোৰ কাৰণে নহয় আপোনালোকৰ কাৰণেও এটা ডাঙৰ এচিভমেণ্ট। আৰু বিচাৰোঁ এই আনফল্ডিং ইয়ৰ চেল্ফ নামৰ যিটো ফেমিলি বহুত ডাঙৰ হওক এদিন, সেইটো কাৰণে চেনেলটো লগালগ ছাবস্ক্ৰাইব কৰক প্লিজ কৈছোঁ। ছাবস্ক্ৰাইব কৰক চেনেলটো, এটা ডাঙৰ ফেমিলি বনাওক আৰু শ্বেয়াৰ কৰক ফ্ৰেণ্ডছৰ লগত প্লিজ প্লিজ প্লিজ। ফ্ৰেণ্ডছৰ লগত যিমান আছে, আজি কোনোবা নিগেটিভিটিৰ কাৰণে নিগেটিভিটি কোনোবা স্বীকাৰ হৈছে, চ' প্লিজ শ্বেয়াৰ কৰক, প্লিজ শ্বেয়াৰ কৰক। আজি সদায় মই গান চান গাওঁ, কিন্তু আজি অলপ বেছি আৱেগিক হৈ আছোঁ, অকণমান বেছি ইমোশ্যনেল হৈছোঁ, গান চান গাব নোৱাৰোঁ লাষ্ট সময়ত। এটা কথা ক'ব পাৰিম আৰু, গান আহি গৈছে, আমি হম হমে সফল, আমি হম হমে সফল। ঠিক আছে, তেতিয়া মই ইমানেই কৈ আজি বিত্তীয় বৰ্ণটো আপোনালোকক সামৰণি মাৰিছোঁ। নেক্সট ভিডিঅ' আকৌ সোনকালে বনাম, লাখৰ ওপৰত বনাম। ঠিক আছে, বাই।